হেল্ল' গাইজ, মই পুনৰবাৰৰ বাবে আপোনালোকৰ মাজলৈ আহি গ'লোঁ। আজি আমি কি কৰিম? আজি আমাৰ মোৰ ৰয়েল এনফিল্ডখন আজি মই আপোনালোকক দেখুৱাম, ৱাছ কৰিম, লুক কৰিম, চেইনবিলাক ক'ত কি কৰিব লগা আছে আজি সেইখিনি কৰি ল'ম আৰু আপোনালোকে চাব, আপোনালোককো দেখুৱাম মোৰ বাইকখনৰ অৱস্থা কি হৈ আছে, মই চাফ কৰাৰ পিছত কি হ'ব, তাৰ চাউণ্ড কোৱালিটি কেনেকুৱা হৈ আছে, কেনেকৈ আমি ভালদৰে ৰাখিব পাৰোঁ এনফিল্ডখন, বাইকখন, তাকে আপোনালোকক দেখুৱাম। আপোনালোকে চাই ভাল পাব নিশ্চয়, আৰু যদি ভাল পায় এটা লাইক এটা দি দিব আৰু আপোনাৰ লগৰবোৰৰ লগত শ্বেয়াৰ কৰিব, আৰু প্লাছ আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ব'লক এতিয়া আমি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু কি কৰিম, আমি আমাৰ ৰয়েল এনফিল্ডখন, এয়া চাওক মোৰ বাইকখনৰ অৱস্থা কিমান লেতেৰা হৈ আছে। বাইকখন মই আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ চাফ কৰিব লাগে, ক'ত কি ইউজ কৰিব লাগে, আপোনালোকে চাই থাকক। বস্তুখিনি কি চাফ কৰিব লাগিব, কি আমি কেনেকৈ চাফ কৰিব লাগিব। ফাৰ্ষ্টটো হ'ল মোৰ ডিস্ক ব্ৰেক। চাওক ডিস্ক ব্ৰেকটোত গোটেই ৰাষ্ট লাগি গৈছে, মামৰ লগা যত্ন হৈছে, ৰঙা এইবিলাক গোটেই ৰাষ্ট লাগিছে, দেখিছে এই ৰাষ্ট লাগি গৈছে, গুচাব লাগিব। ৰাষ্ট লাগিছে, ইঞ্জিন ভালদৰে ক্লিন কৰিব লাগিব, ইঞ্জিনৰ ইয়াতো ভালকৈ বেটৰী চেক কৰিব লাগিব। তাৰপিছত আছে চেইন চাফ কৰি লুক কৰিব লাগিব। চেইনৰ অৱস্থাও বেয়া, একদম হাৱা কম আছে, দেখিছে এইখিনি মই কৰিব লাগিব।
ক্লিন কৰি আছোঁ। চেইন ক্লিনাৰেৰে ইমানটো প্ৰথমে স্প্ৰে কৰি ল'ম, লৈ অলপ সময় পিছত চকাটো ষ্টাৰ্ট কৰি নলওঁ, কাৰণ ৰিক্স হৈ যায়, হাত সোমাব কিবা হয়। প্ৰথমে হাতেৰে ঘূৰাই ঘূৰাই ডবল ষ্টেণ্ডত লৈ চেইনডালত গোটেই স্প্ৰে কৰি ল'ম। তাৰ কিছু সময় পিছত কাপোৰ এখন লৈ বৰ ধুনীয়াকৈ কাপোৰখনত চাব কিমান লেতেৰা হৈ যাব। লাহে লাহে ঘূৰাই থাকিল হাতেৰে, এতিয়া কোনো টেনশ্যন নাথাকে আৰু যে হাত লাগি যাব, ক'তবা যাব। চাওঁ আগতে চেইন পাত চিনি পোৱা নাছিলোঁ, চেইন স্প্ৰে কৰি মানে লুব্ৰিকেণ্ট লগাই আছোঁ চেইনত। লুব্ৰিকেণ্টটো অইল টেপ যিটো লুব্ৰিকেণ্ট এইটো লগালে চেইনটো ড্ৰাই নহয়, ভাল হৈ থাকে আৰু ফলত চেইন স্পকেটটো বহুত দিন যায়, ধূলি বালি একো নাথাকে। আৰু মবিল বাটনত আৰুটো চেম প্ৰচিডিউৰত ক্লিনাৰটো লগাই দিলে এইবিলাকত ধূলি বা বালি যিবিলাক সোমাই থাকে এইবিলাক হাতেৰে চাফ কৰাত অসুবিধা হয়। মই চেইন ক্লিনাৰটোৱে ইয়াত লগাই দিওঁ, বহুতে নকৰে, মই কৰোঁ, কাৰণ এইটো লগোৱাৰ ফলত তাত ধূলি বালিবিলাক আৰামত বাহিৰত ওলাই আহে। এতিয়া কোনো প্ৰব্লেম নাথাকে আৰু তাত ধূলি বালি বা কিবা তেনেকুৱা অইল টাইপৰ বস্তুবিলাকো আৰামত এৰ খাই যায়, তাত লাগি নাথাকে আৰু ব্লেক ব্লেক হৈ যিবিলাক থাকিব লাগে এইবিলাক নাথাকে, ধুনীয়াছে চাফ হৈ যায়। আপোনালোকে নিজে দেখিছে আগৰ ভিডিঅ' বা আগৰ বিলাকত কেনেকুৱা হৈ আছিল আৰু এতিয়াৰখিনিত কেনেকুৱা নিজে দেখি পালে। ডিছখনো এতিয়া বহুতখিনি চাফা হৈ গৈছে, হাতত নাই আৰু ৰাষ্ট তেনেকুৱা ভাল লগা হৈছে আৰু এতিয়া আপোনালোক দেখুৱাই যাম, ষ্টাৰ্ট কৰি চাম। টায়াৰটো বনাব যাওঁ, হাৱা কম আছে যেতিয়া হাৱা দি লৈ আহোঁ। এতিয়া হাৱা দি আছোঁ, লৈ আহি ঘৰৰ ওচৰতে হয়, হাৱা দি আছোঁ। তো কৈ আছে হাৱা দিলে নহ'ব চাগে, লিক আছে বুলি কৈ আছে, চাই লওঁ হাৱা দি কি হয় আপোনালোকক মই দেখুৱাম হয় নে নহয়। হাৱা দিলে লিকে আছে, চাওক আপোনালোকেতো আছেই মোৰ লগতে। কিমান দিছা? লকডাউনৰ ফলত মোৰ গাড়ীৰ অৱস্থা কি ওলাই আছে না? নাই, চকলে নাই, খুলিব পাৰা না টায়াৰটো? কৰিব লাগিব, ওলাই আছে নেকি? কৰি লওঁ। এতিয়া আহিলোঁ, টায়াৰটো খুলিব লাগিব, টায়াৰটো খুলি লৈ যাম। বতৰটো বেয়া কৰি আছে, বৰষুণে আহিব চাগে এনেকুৱা যেন লাগি আছে অলমষ্ট। টায়াৰটো খুলি লৈ আহিলোঁ, এতিয়া চাওঁ কি অৱস্থাত আছে। টিউবটো চলিব নে নতুনে লগাব লাগে, চাওঁ কি হয়। আছেই হেল্ল' ফ্ৰেণ্ডছ, মই আপোনালোকক দেখুৱালোঁ কেনেকৈ মই চাফ কৰিলোঁ, মোৰ কেনেকৈ লুক কৰিলোঁ, চেইন লুক কৰি তাৰপিছত মই এটা ৰাইডত ওলাই গৈছিলোঁ, কিন্তু এইবিলাক মোৰ হাৱা নাছিলে, দেখুৱাইছিলোঁৱে টায়াৰত। পিছত চালোঁ পামচাৰ হৈ আছে আৰু টিউবটো চেঞ্জ কৰিলোঁ। কিন্তু আপোনালোকক অকণমানহে দেখুৱাব পাৰিলোঁ টিউব চেঞ্জ কৰা বা খোলাখিনি, সেইখিনি দেখুৱাব নোৱাৰিলোঁ, দুখিত, কাৰণ বাহিৰত বৰষুণ হৈ আছিলে আৰু মোৰ কেমেৰাৰ কভাৰ নাছিলে, ৱাটাৰপ্ৰুফ কভাৰটো মোৰ ঘৰত থাকি গৈছিলে, সেইকাৰণে মই আপোনালোক দেখুওৱা নাই। এইখিনি দেখুৱালোঁ, আপোনালোকে যদি ভাল পাইছে তেতিয়াহ'লে এটা লাইক দিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আপোনালোকে কেনেকুৱা পাইছে, মোক কমেণ্ট কৰি জনাব। আপোনালোকৰ কমেণ্টলৈ মই বাট চাম। আৰু আপোনালোকে যাতে ছাবস্ক্ৰাইব কৰে, ছাবস্ক্ৰাইব আপোনালোকে নকৰাকৈ নাথাকিব, ছাবস্ক্ৰাইব আপোনালোকে নিশ্চয় কৰিব, কাৰণ এইটো মোৰ নহয় আপোনালোকৰে চেনেল। গতিকে আজিলৈকে ইমানতেই, বাই বাই।